হাহই পরিম গই তোমারে পুখুরিত, ওই পার হই পরিম গই ওই সালত। ঐ ঐ, হব দে হব দে, বেলি আহি মোৰ পালেহি, সোনকালে কৰ, যাওঁতে নৈতে গাটো তিয়াই যাম। পিছে আই কনকলতা, তুমি দেখোন মনে মনে আছা, তুমিওতো যৌৱনত ভৰি দিছা, প্ৰেম চেম হৈছেনে নাই? ধেই আকুৰিকেইজনী, কি যে কৈ থাকো, মোৰ এইবোৰ প্ৰেম চেম একো নাই, মোৰ মনত কেৱল এটাই প্ৰেম, নিজৰ দেশখনৰ প্ৰতি। গোটেই অসমখন ইংৰাজী ৰাজত্ব কৰি লৈছে, মুকলি মনেৰে আমি যেন উশাহটো ল'ব পৰা নাই। নাই নাই, এনেকৈ হ'লে নহ'ব, জাতিৰ পিতা মহাত্মা গান্ধীৰ আদৰ্শ লৈ আমিও আন্দোলনত যোগ দিম, আমি আমাৰ স্বাধীনতাক ঘূৰাই আনিবই লাগিব। গোটেই ভাৰতত স্বাধীনতা আন্দোলন তীব্ৰ হৈ পৰিছে। ব্ৰিটিছ চৰকাৰ গো বেক, গো বেক, গো বেক। বহু আন্দোলনকাৰীক ব্ৰিটিছ চৰকাৰে ধৰি নি জেলত ভৰাই থৈছে। মই সিদ্ধান্ত লৈ পেলাইছো, বেজবৰুৱাদেৱৰ নেতৃত্বত মই মৃত্যু বাহিনীত যোগ দিম, ভাৰতৰ জাতীয় পতাকা গহপুৰ থানাত উৰুৱাই প্ৰমাণ কৰিম যে আমি অসমীয়াই কেতিয়াও পৰাধীনতা স্বীকাৰ নকৰোঁ। ছোৱালী, এক খোজ আগনাবাঢ়িবি, নহ'লে তহঁতক গুলি কৰি দিম।
বগা চাহাব, আপোনাৰ গুলিলৈ আমি ভয় নকৰোঁ। এই দেশ আমাৰ আৰু স্বাধীনতাও আমাৰ। বন্দে মাতৰম। এওঁ হৈছে অসমৰ প্ৰথমগৰাকী নাৰী বীৰ শ্বহীদ গহপুৰৰ কনকলতা। জনাইছোঁ তেওঁলৈ শত কোটি প্ৰণাম।